জ্যোতিকা মিক্সাইটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জানাইছো ফ্রেন্ডস মই আজি এজো কাপোৰ পিনি আছো মন কৰিছেনে এই কাপোৰজোৰ আসলতে বহুদিনৰ আগতে ব্লক প্ৰিন্টিং কৰি দেখুৱাইছ কৰিছিল আৰু কৈছিল কাপোৰজোৰ সম্পূৰ্ণ হোৱা নাই যেতিয়া সম্পূৰ্ণ হ'ব আপোনালোকক নিশ্চয় পিনি দেখাম আৰু ফ্রেন্ডস আজি মই ইয়া পিনিছো সাকশন কাপোৰজোৰ এয়া দুফালে দুটা দিছো ব্লক প্ৰিন্টে কৰিছিল প্ৰথমতে কিন্তু এতিয়া ব্লকৰ ওপৰত আকৌ ফেব্ৰিক প্ৰিন্টিং কৰি দিছো আৰু কি ধৰণে কৰিছো কেনেকৈ কৰিছো সাংগৈ হাকছন আৰু ইয়াতে মই নিজে দহি বটি দিছো দহি বটিটো সকলোৱে জানে মই সেইকাৰণে দেখুৱা নাই আৰু তেনেহ'লে ফ্ৰেণ্ডছ চাওক আৰু কাপোৰযোৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব একেবাৰে চিম্পল হয় মিক্স পাটৰ কাপোৰ একে সহজতে কৰিছো সকলোৱে উডেন ব্লকটো দেখিছেনে নিশ্চয় মনত আছে নহয়নে অলপমান দিনৰ আগতে মই এই উডেন ব্লকটো দি আপোনালোকক কাম কৰি দেখুৱাইছিলোঁ এয়া হৈছে আমাৰ সোণালী ৰঙৰ পাউডাৰ মানে ডাষ্ট আকাৰে আমি পোৱা যায় আপোনালোকক দেখুৱাইছোঁ ভিডিঅ'টো আৰু মিডিয়ামটো ইউজ কৰি মই কি ধৰণে গল্ডেন কালাৰটো লৈ পেলাই কাপোৰযোৰ কৰিছিলোঁ আপোনালোকক ভিডিঅ'টো দিয়া আছে যদি নাই চোৱা তেনেহ'লে চাবচোন আৰু সেই ভিডিঅ'টোত মই কৈছিলোঁ যে কাপোৰযোৰ কৰিলোঁ যদিও এতিয়াও সম্পূৰ্ণ হোৱা নাই যেতিয়া চিলাম বা যেতিয়া সম্পূৰ্ণ হ'ব নিশ্চয় আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ আৰু ফাইনেলি কাপোৰযোৰ সম্পূৰ্ণ হৈ গ'ল আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছিলোঁ আৰু আপোনালোকেতো জানেই ব্লক প্ৰিণ্ট কেনেকৈ কৰা হয় বিভিন্ন ধৰণৰ ভিডিঅ' মোৰ দিয়া আছে এই সোণালী ৰংটো মই ব্লকটোত দি পেলাই সোণালী ৰঙেৰে ব্লক কৰিছিলোঁ আৰু কৈছিলোঁ কাপোৰযোৰ যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া আপোনালোকক দেখুৱাম এই ব্লকটো গোটেই কাপোৰযোৰতে কৰি দিছিলোঁ আৰু মাজে মাজে এতিয়া মই ইয়াতে ফেব্ৰিক পেইণ্টিং কৰিম আৰু কেনেকৈ ফেব্ৰিক পেইণ্টিং কৰিম ব্লক আৰু ফেব্ৰিক পেইণ্টিং একেলগে হ'ব আপোনালোকে চাই থাককচোন আৰু ফেব্ৰিক কৰি দিয়াৰ দিলে আৰু অকণ উজ্জ্বল হ'ব সেয়ে মই কাপোৰযোৰ আকৌ ফেব্ৰিক পেইণ্টিং কৰিলোঁ তেতিয়াই ভাবিছিলোঁ লগে লগে যিহেতু সময় যথেষ্ট প্ৰয়োজন আৰু বহুদিন লাগিলে কাপোৰযোৰ যিহেতু সৰু সৰু কাম কৰিব লগা হ'ল সেয়ে আৰু ইয়াত একেবাৰে দুটা ৰং দিয়ে গোটেই কাপোৰযোৰ কৰিলোঁ আৰু সোণালী ৰংটো দি থোৱাৰ কাৰণে মোৰ সুবিধা হৈছিল এটা ধুনীয়া চিকনা এটা উঠি আছে আৰু কেনেকৈ কৰিছোঁ চাওকচোন ফ্ৰেণ্ডছ এই কাপোৰখন এতিয়া মই পাকাত ধুনীয়াকৈ ডাঠ কাপোৰ এখনৰ ওপৰত দি পাৰি লৈছোঁ পাৰাৰ পিছত ইয়াতে মই হোৱাইট কালাৰ আৰু য়েল্ল' কালাৰ দুটা কালাৰ লৈছোঁ এডাল মিহি ব্ৰাছ লৈছোঁ আৰু সেই মিহি ব্ৰাছডালেৰে মাজৰ অংশখিনি যিখিনি খালী হৈ আছে তাত হালধীয়া ৰঙে বগা ৰঙে মিক্স কৰি কৰি লগাই দিছোঁ লগাই দিয়াৰ লগে লগে আমাৰ সেই হৰিণাটো জিলিকি উঠিছে আৰু কাপোৰযোৰ সম্পূৰ্ণ হৈ উঠিল এনেকৈ ফ্ৰেণ্ডছ ব্লক প্ৰিণ্ট যদিও কৰিলোঁ ইয়াৰ ওপৰত ফেব্ৰিক পেইণ্টিং কৰি দিয়াৰ লগে লগে কাপোৰযোৰ উজ্জ্বলতা আৰু অকণ বাঢ়ি গ'ল আৰু সৰু সৰু কাম হৈছে যিহেতু সৰু আছিলে ব্লক প্ৰিণ্টটো আৰু যিহেতু এটা কালাৰ দিয়া আছিলে ইমান এটা উজ্জ্বল হোৱা নাছিলে কাপোৰৰ ৰংটোও যিহেতু নীলা সেইকাৰণে য়েল্ল' আৰু হোৱাইট মিক্স কৰি অকণ উজ্জ্বল কৰি তুলিলোঁ আৰু আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকেতো প্ৰথমতেই মোৰ ফাইনেল লুকটো দেখিলেই কাপোৰযোৰ কেনেকুৱা হৈছে একেবাৰে সাধাৰণভাৱে কৰা এযোৰ কাপোৰ আৰু আচলতে আগতে ভিডিঅ'টোত কৈ থৈছিলোঁ ফাইনেল লুকটো আপোনালোকক দেখুৱাম বুলি সেয়ে আচলতে আজি মনত পৰি ফাইনেল লুকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাপোৰযোৰ কৰিবলৈ মাত্ৰ দুটা ৰঙেই এতিয়া ব্যৱহাৰ কৰিলোঁ হোৱাইট আৰু য়েল্ল' আৰু লৈছোঁ এডাল মিহি ব্ৰাছ আৰু কালাৰ লৈছোঁ এক্ৰেলিক কালাৰ আৰু একেবাৰে সহজতে কৰিছোঁ চাওকচোন সকলোৱে কৰিব পাৰিব আৰু এনেকৈ গোটেই কাপোৰযোৰ অৱশ্যে কাম দীঘল বহুত হৈছে যথেষ্ট হৰিণা ইয়াত মই ব্লকেৰে কৰি থৈছিলোঁ সেইকাৰণে মোৰ কামটো কৰোঁতে যথেষ্ট সময়ো লাগিছিল আৰু মোৰ ৰাতি প্ৰায় দুটাই বাজিছিল সেইযোৰ শেষ কৰোঁতে আৰু এনেকৈ কামখিনি কৰিছিলোঁ যিহেতু যথেষ্ট কাম থাকে ঘৰতো দিনত নোৱাৰোঁ ৰাতিয়ে কৰিছোঁ পোহৰৰ সেইকাৰণে অকণ অসুবিধা পাব পাৰে যিয়ে নহওক আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এটা আনকমন লুক
গোটেই চাদৰখনৰ চাইডে চাইডে এনেকৈ কৰি দিছিলোঁ আৰু আচলটোত অলপমান সৰহকৈ হৰিণা মানে কৰি দিছিলোঁ আৰু মেখেলাখনো ঠিক সেইদৰে কৰিছিলোঁ দুয়োটা চাইডে মেখেলাখন এনেকৈ কৰি দিছিলোঁ মেখেলাখন চিলোৱা হৈ গ'ল আৰু দেখিছে কাপোৰযোৰ পিন্ধা আৰু আচলটো চাকচোন এনেকৈ বহুত হৰিণা দিয়া হৈছে সেইকাৰণে মাজত এনেকৈ খালী কৰি দিছিলোঁ এইটো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আৰু যিসকল নতুন ভিউৱাৰ্ছ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ইমানলৈকে যদি ভাল লাগিছে লাইক এটা কৰিবলৈ নাপাহৰিব কমেণ্ট কৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ।